এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি আচলতে চিভিল হস্পিটেলৰ পৰা বেতনী ভুমুৰাগৈ হৈ মাছখোৱাৰ দেৰঘৰীয়ালৈ যোৱা পথত। বৰ্তমান এইটো এটা পুখুৰীলৈ পৰ্যবেক্ষিত হৈছে। এই পথটো ঠায়ে ঠায়ে প্ৰকাণ্ড গাঁত। মই পোনে পোনে দৃশ্যাংশ দেখুৱাইছোঁ। এয়া ভুমুৰাগুৰিৰ পৰা দেৰঘৰীয়া পৰ্যন্ত প্ৰধানমন্ত্ৰী গ্ৰাম স্বৰাজ যোজনাৰ অধীনত নিৰ্মাণ কৰা পথটোৰ এতিয়া এনেধৰণৰ দুৰৱস্থাই জ্বলাকলা খুৱাইছে পথচাৰীক। এই পথেৰে নিতৌ শ শ যান বাহন ধেমাজি চিকিৎসালয়লৈ অথবা ধেমাজি সদৰলৈ আহ যাহ কৰে, আৰু এই পথেৰে অহা যোৱা কৰা প্ৰতিগৰাকী পথচাৰীয়ে ইয়াৰ যি আচলতে দুৰ্ভোগ ভোগে সেয়া কিন্তু অতি যন্ত্ৰণাকাতৰ। কাৰণ এই পথটোৰে দৈনিক যিসকল লোকে অহা যোৱা কৰে, বিভিন্ন এই অঞ্চলটোৰ স্থানীয় যিসকল বা বিশেষকৈ ছাত্ৰ ছাত্ৰী, তেওঁলোকে বিদ্যালয় মহাবিদ্যালয় এই পথেৰে অহা যোৱা কৰে। আপুনি যদি এই পথেৰে অহা যোৱা কৰোঁতে এগৰাকী ৰোগীক লৈ আহিবলগীয়া হয়, তেনেহ'লে হয়তো আপোনাৰ ৰোগী গৈ চিকিৎসালয় হয়তো নাপাবগৈ পাৰে, তাৰ হয়তো আদবাটতে মৃত্যু হ'ব। কাৰণ এই পথটোৰ বিভিন্ন স্থানত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, আৰু এজাক বৰষুণ দিলে ডুঙা ডুঙীয়া ইয়াত পানী জমা হয়, আৰু যাৰ পৰিপ্ৰেক্ষিতত এই স্থানত বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে। কিন্তু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতো লোক নিৰ্মাণ বিভাগে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰা এই পথটোৰ দুৰৱস্থা, প্ৰকৃতাৰ্থত বিকাশ আৰু উন্নয়নৰ শ্লোগান দিয়া চৰকাৰখনৰ সেই কথাক যেন ভেঙুচালি কৰিছে। কাৰণ এই পথটোৰ অৱস্থাৰ বৰ্তমান আপুনি চালেই অনুমায় যে কেনেধৰণে ৰাইজে অহা যোৱা কৰিছে। মই পুনৰবাৰ দেখুৱাইছোঁ, ইয়াত একাংশ স্থানীয় লোক আছে, তেওঁলোকে দৈনিক এই পথে অহা যোৱা কৰে। এই কৰে আমি পথচাৰী পাইছোঁ, ইয়াৰ স্থানীয় সচেতন যুৱক আছে। কাৰণ এই পথটো বৰ্তমান যদিও ধেমাজি সমষ্টিৰ অন্তৰ্গত আছিল, এতিয়া চিচি বগা সমষ্টি নতুনকৈ যি গঠিত নৱগঠিত চিচি বগা সমষ্টিৰ অন্তৰ্ভুক্ত পৰিছে এই অঞ্চলটো। কিন্তু এই পথচাৰী আছে, কি হৈছে পথটো, কেনেদৰে কিমান দিনৰ পৰা এনেধৰণে আপোনালোকে অহা যোৱা কৰি আছে, কওক। এইটো আমাৰ মই জন্মটো ইয়াত কাইটঙতে, ইয়াত আগতে পকা নোহোৱাৰ পৰা ইয়াত অহা যোৱা কৰোঁ। পকা নহওঁতে এনেকৈ বোকাছিলে, আকৌ পকা বনাই ইমান সোনকালে নৰ্মেল কৰি বেয়া কৰি দিলে। এতিয়া ধেমাজিৰ যিমান শাক পাচলি বেপাৰী কৰি আছে আমাৰ চব কাইটঙৰ পৰা আহে, কাইটঙৰ পৰা আহি চব চাইকেল আমাৰ কোৱা লোড অসুবিধা হয়, চাই ভালকৈ চাইকেল অঁ চব্জি নিলেও চব্জিকেইটা মানে তাত পাওঁতে বেয়া হৈ যায়গৈ, ইমান জাৰ্কিঙতে কেঁচা মাৰি। আৰু এতিয়া কি হৈ আছে ৰাস্তাটো? এতিয়া ৰাস্তাটো এনেকৈ আছে, পানী পৰিলে একদম চাইকেল চাইকেল আহিলে চাইকেলে চাইকেলে পানী গাঁতত লাগি যায়, চাইকেল চলাই গ'লে ইমান অসুবিধা আমাৰ। কিমান মানুহ অহা যোৱা কৰে দৈনিক? দৈনিক মানে একদম নন ষ্টপ আপুনি ইয়াত থাকিব পাৰে, একদম অহা যোৱা কৰিয়ে থাকিব, একেৰাহে অহা যোৱা কৰিয়ে থাকিব, পথাৰ যোৱা ধেমাজি যোৱা বা চিভিল যোৱা চব একে থাকিব। ৰাস্তা চাইছে, চাই পিনি বোলে এই হেৰিয়ৰ পাছতে ইলেকশ্যনৰ পাছতে আমাৰ ৰাস্তা ক্লিয়াৰ হ'ব। এতিয়া হ'লনে নাই? ক'ত ৰাস্তা? এতিয়া এই ৰ'দ দিলতহে এখন পানী নাইকিয়া হৈছে, নহ'লে একো পানী বাগৰি থাকে, আপুনি একো আলি অভাৰ হৈ পিনি বাগৰি যায় একদি, চাইকেল যাবই নোৱাৰে, গাড়ী আহিলে মানে চাইকেল আঁতৰি দিব লাগিব। বিৰাট কষ্টত অহা যোৱা কৰিবলগীয়া হৈছে। চৰকাৰে বনাম বনাম বুলি কয় নবনায়, এই নৈ গোৱা খহনীয়া ইয়াৰ থিতাত পালেহি, গোৱা খহনীয়া অকণো চৌকা নিদিয়া হ'ল, ক্লিয়াৰ হ'ব বুলি। আন একাংশ স্থানীয় সচেতন ব্যক্তি আছে, কি ক'ব আপোনালোকে এই পথটোৰে আজি অহা যোৱা আহিছে, আপুনি কি বুলি প্ৰত্যক্ষ কৰিছে পথটোৰ ব্যৱস্থা? বিশেষকৈ উন্নয়নৰ কথা কোৱা চৰকাৰখনৰ দিনত আজি আমি ধেমাজি যিসমূহ ৰাস্তা ঘাট দেখিছোঁ, সেই প্ৰায়সমূহ ৰাস্তা ঘাটৰ অৱস্থা শোচনীয়, আৰু এই লোক নিৰ্মাণ বিভাগটো সম্পূৰ্ণৰূপে বা বগা হাতীত পৰিণত হৈছে। তেওঁলোকৰ বিষয়ে এই যিসকল আছে সেইসকলে কয় যে তেওঁলোকে পথ নিৰ্মাণ কৰিছোঁ বা তেওঁলোকে যিধৰণে উন্নয়নৰ কথা কয়, কিন্তু আমি সম্পূৰ্ণ বাস্তৱত বিপৰীত এখন প্ৰতিচ্ছবি দেখিবলৈ পাওঁ। এই পথটো এটা ব্যস্ততাপূৰ্ণ পথ, এই পথটোৱেদি হাজাৰ হাজাৰ মানুহ দৈনিক অহা যোৱা কৰে, আৰু যি গ্ৰাম্য অৰ্থনীতি, গ্ৰাম্য অৰ্থনীতি এই পথটোৰ ওপৰত ভালেখিনি নিৰ্ভৰ কৰে। কিন্তু তৎসত্ত্বেও কিন্তু চৰকাৰ বা বিভাগে এই পথটো যিদৰে নিৰ্মাণ কৰি দিব লাগিছিলে, আজি নিৰ্মাণ কৰি নিদিয়াৰ ফলত ইয়াৰ এই অঞ্চলত বসবাস কৰা জনসাধাৰণ যমৰ যন্ত্ৰণা ভোগ কৰিব লগা হৈছে। আৰু যিহেতু আপোনালোকে জানে এতিয়া বৰ্তমান বাৰিষা সময়, বাৰিষা যেতিয়া বৰষুণ হয়, বৰষুণ হোৱাৰ সময়ত এই যিসমূহ গাঁত আছে গাঁতত সম্পূৰ্ণৰূপে পানী ভৰ্তি হৈ যায়, আৰু তাৰ পাছত ডাঙৰ ডাঙৰ দুৰ্ঘটনা, সৰু আৰু ডাঙৰ দুৰ্ঘটনা সকলোবিলাক
দুর্ঘটনা সংঘটিত হয়েছে, যার ফলত ভালে সংখ্যক ব্যক্তিয়ে ইয়ার দুঃখ পাইছে বা ভরি হাত ভাঙিব লগাইছে। তার পাছতো ধেমাজি প্রশাসনে কিন্তু এই পথটো নির্মাণ করে নিয়াটো একটা দুঃখের বিষয়। সেইকাৰণে ধেমাজি প্রশাসন তথা লোক নির্মাণ বিভাগক দাবি জানাইছো শীঘ্রে এই পথটো নির্মাণ করে এই অঞ্চল বসবাস করা জনসাধারণক উপকার সাধন করবর। হয় নিশ্চিতভাবে এই পথটোৱে আপনি যদি এটা অহা যাওয়া করে তেনেহলে এই এখন স্থানীয় ব্যক্তিয়ে উল্লেখ করেছে যে এই পথেরে এজাক বরষুণ দিলে পানিয়ে পরিপূর্ণ হয়ে প্রকাণ্ড প্রকাণ্ড গাঁত আছে। এই পথটো এটা বিভিন্ন প্রান্তত সমগ্র ভুমুয়াগুড়িরপরা দেড়ঘরিয়ালে যে আসলে সুদীর্ঘ পথছোয়া কেবা কিলোমিটার দীর্ঘ পথছোয়াত যধরণে প্রকাণ্ড প্রকাণ্ড গাঁতর সৃষ্টি হয়েছে। আর এই পথটোয়ে ইতিমধ্যে যেহেতু এই পথটোয়ে অহা যাওয়া করা বহু কৃষকে উৎপাদিত যে শাক পাচলি ফসল ইয়ারপরা বিক্রি করবলে ধেমাজি হদরলে লয়ে যায়। তার পিছতো এই পথটোয়ে গ্রাম্য অর্থনীতি টনকিয়াল করবা একটা পথ, কারণ গ্রাম্য এই অঞ্চলটোত বিভিন্ন শাক পাচলি উৎপাদন হয়। আর কিন্তু সেই সকল কৃষক বা সেই সকল এই অঞ্চলের ছাত্র ছাত্রী এই সকলের এই অঞ্চলের নাগরিকে যে ধরনের সা সুবিধা লাভ করব লাগে সেই সা সুবিধা লাভ করার যেন প্রকৃতার বঞ্চিত হয়েছে। আর এনে ধরনের লোক নির্মাণ বিভাগে রাইজর জীবনের যেন হেতালি খেলিছে, কারণ প্রতিনিয়ত ইয়াতে বিভিন্ন এজাক বরষুণ দিলেই গাঁতত পানি পরিপূর্ণ হয়। আর পরিপূর্ণ হওয়ার পিছত বিভিন্ন সময় দুর্ঘটনা পতিত হয়েছে বিভিন্নজন, কিন্তু এই ক্ষেত্রে ইয়ার ক্ষেত্রে কোনো কারণ আসলে ভূক্ষেপ নাই, যার পরিপ্রেক্ষিত আর কিমান দিনলে এই অঞ্চলের লোকসকলে বিশেষকৈ দক্ষিণ ধেমাজি কাইটং অঞ্চলের এই সকল লোকে কিমান দিনলে আর এনে ধরনের যাতনা ভুগিব সেয়া কিন্তু বাদ চাব লাগিব, কারণ লোক নির্মাণ বিভাগ বর্তমানে এক বগা হাতিলৈ পরিণত হয়েছে।